আজি ৰাতিপুৱাৰ পূজাৰ দৃশ্য হোলীৰ কাৰণে অলপ ৰং গুড়া দিলোঁ ৰাধে কৃষ্ণক। এয়া আমাৰ হিন্দু সকলোবিলাক ভগৱান, এয়া মান মেনাইনা দেৱীৰ চূৰ্ণী, বাবা বিশ্বকৰ্মা, লাড্ডু গোপাল, মা সতী, শিৱ সতী, শিৱলিংগ, চাকি, ধূপ, এয়া পানীৰ ঘৰ ভগৱানসকলৰ কাৰণে, আৰু এয়া গিলাচত আটৰ মিহলি পানী ভগৱানসকলক সুগন্ধি ভাল লাগে, এয়া মিশ্ৰি দিছোঁ আমাৰ লাড্ডু গোপালক। এয়া হনুমানজীৰ গদা, এয়া হনুমানজীৰ গদা, এয়া মা দুৰ্গা, মা সৰস্বতী, লক্ষ্মী গণেশ, এয়াই সকলোবিলাক, এয়া ৰাধা কৃষ্ণ, এয়া মোৰ মালা চান্তিং কৰা হৰে কৃষ্ণ হৰে ৰাম। ইয়াৰো এনেকৈ কিবাকৈ ভাড়া ঘৰ যিহেতু কিবাকৈ আৰু পূজাটো দিওঁ ৰাতিপুৱা পুৱা গধূলি, কেতিয়াবা দুপৰীয়াও দিওঁ। আজি মই ভোগ লগোৱা নহ'ল, ভোগ লক্ষী পূজাত লগাওঁ, দুৱালীত লগাওঁ, কিন্তু আজি লগোৱা নহ'ল কিবা কাৰণত।